নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলো ভালে আছেনে? আমি বৰু সকলো ভালে আছোঁ। ভাল বেয়াৰ মজাতে সকলোৱে ভালে থাকক, সুখত থাকক, সেইটোৱে কামনা কৰিছোঁ। বৰা চাউলখিনি প্ৰথমতে ভালকৈ ধুই লৈ আপোনালোকে তিয়াই থৈ দিব। তিয়াই থৈ দিয়াৰ পিছত আপোনালোকে দেখিব ইমান ধুনীয়াকৈ চাউলটো, মানে যিটো বৰা চাউল থাকে সেইটো ফুলিব। আৰু ইয়াত গাখীৰ লৈছোঁ মই, গাখীৰ এপোৱামান লৈছোঁ। বৰা চাউলখিনি মই পানীৰ পৰা আঁতৰাই ল'ম। লৈ কিনে আপোনালোকে দেখি, এই পানীখিনি যেতিয়া আঁতৰাই ল'ম তেতিয়া দেখিব কেৰাহীটো বহাই দিছোঁ। কেৰাহীটো বহাই দি অকণমান ৰিফাইণ্ড, মানে অকণমান ৰিফাইণ্ড দি দিছোঁ যিহেতু তলত লাগি নাযায়, সেয়ে ৰিফাইণ্ডটো দি লোৱাৰ পিছত এয়া মই পানীৰ পৰা আঁতৰাই চাউলখিনি বহাই দিছোঁ ৰিফাইণ্ডটোৰ ওপৰত। দেখিছে আপোনালোকে, মানে ওপৰলৈ উঠি ছিটিকি গৈছে, সেই এনেকুৱা হৈছে। একো নাই বাৰু, হৈ যাব। আপোনালোকে এনেকৈ লৰাই দিব, জলদি মানে লৰাই দিব, নহ'লে পানীটো লগে লগে যিটো ছাইডত মানে তেল লগা নাই সেইটো ছাইডত তলিত লাগি যাব পাৰেতো, সেয়ে আপোনালোকে এনেকৈ বনাই দিব আৰু ভাজি ল'ব ধুনীয়া। মানে জানিব এইটো ভজা চাউল অকণমান সোৱাদৰ কাৰণে নিমখ দিব, যিহেতু মিঠা আৰু নিমখ একেলগে হ'লে ভাল লাগে। আৰু এয়া অকণমান আপোনালোকে যিমানটো অনুযায়ী মিঠা খায় সেই অনুযায়ী মিঠা দিব। এনেকৈ আমি যিহেতু অকণমান বেছি মিঠা নাখাওঁ সেয়ে মিঠাটো কমকৈ দিছোঁ। আৰু এনেকৈ লৰাই দিব, লৰাই থাকিব যিহেতু চেনি আৰু নিমখটো অকণ ভালদৰে গাত লাগি যায়। তাৰপিছত আপোনালোকে যিটো গাখীৰ ৰাখিব সেই গাখীৰটো ঢালি দিব। দেখিছেনে, গাখীৰখিনি মই গোটেইখিনি ঢালি দিছোঁ, এপি মই ঢালি দিছোঁ। ঢালি দিয়াৰ পিছত মই আকৌ ভালদৰে লৰাই দিছোঁ যাতে চাউলটো আৰু গাখীৰটো একেলগ হৈ যায়, সেয়ে মই লৰাই দি কিনে ভালদৰে মানে লৰাই সেই ঢাকনিপাত লগাই দিম। এয়া ঢাকনিপাত লগাই দিয়াৰ আগ মুহূৰ্তত আপোনালোকক দেখাইছোঁ, এয়া ঢাকনিপাত লগাই দিলোঁ। এতিয়া দিয়াৰ পিছত আপোনালোকে কি কৰিব, এয়া মোৰ হৈ গ'ল। বেছি সময় নালাগে বাৰু সিজোৱাত, হোৱাতে ঢাকনিপাত দি থোৱাৰ পিছত জলদি জলদি হৈ যায়, সেয়ে মোৰ হৈ গ'ল। এবাৰ ঢাকনি দিয়াৰ পিছতেই সিজি যায়, সেয়ে আপোনালোকে এনেকৈ বনাই চাব। এয়া মই ডেকাৰেশ্যনৰ কাৰণে ৰেখাত ধুনীয়া হ'বলৈ, মানে সজাবলৈ অকণমান বেচন ভুজিয়ে থাকে সেইটো দি দিছোঁ। এয়া মোৰ হৈ গ'ল, আপোনালোকে দেখিছে। আৰু আপোনালোকে এনেকৈ বনাই খাই চাব, ৰাতিপুৱা খাই ভাল পাব। আৰু যিসকলে জলপান নাখায় সেইসকলেও নিশ্চয় খাব, যিহেতু সোৱাদটো অকণমান বেলেগ হয়, সেয়ে এনেকৈ বনাই খাই চাব। গতিকে আহক ভিডিঅ'টো চাই থাকক, আৰু যিসকলে মোৰ ভিডিঅ'টো চালে তেখেতসকলক বহুত বহুত ধন্যবাদ। আৰু যিসকলে এতিয়ালৈকে নাই ছাবস্ক্ৰাইব নাই কৰা তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। এয়া মাইনাহঁতক দিবলৈ লৈছোঁ মই, মাইনাহঁতক দি উঠি মানে সিহঁতকনো মই কেনেকৈ দিওঁ মাইনা আৰু বাবুক, এয়া এনেকৈ দিছোঁ। আৰু গাখীৰ দিছোঁ, গাখীৰ দিয়াৰ পিছত এয়া বাবুই চামনি খাই গাখীৰ আৰু খুব ভাল পায়, সেয়ে এনেকৈ দিছোঁ। আৰু ইয়াৰ বাতিটোত অকণমান বেছি দিছোঁ, সি গাখীৰ খুব ভাল পায়। এয়া দি সিহঁত দুটাৰ হৈ গ'ল ৰেডি। এতিয়া সিহঁত দুটাক খাবলৈ বাকী, এয়া খাব এতিয়ালৈ আজিলৈ খাবৰ কাৰণে মই ৰেডি কৰিছোঁ একদম পূৰা। সিহঁতৰ বাতি ৰেডি হৈ গ'ল খাবলৈ আৰু সিহঁতে এতিয়া খাব। আৰু আজিলৈকে তেতিয়াহ'লে ভিডিঅ'টো যিসকলে চাই আছে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ। আৰু আজিলৈকে তেতিয়াহ'লে বাই বাই। মা মা।